Famous. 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 Fam
chai wala graduate chai wala hi mane nursery chai wala kindergarten chai wala aru ki ki ase banache buriyo to kherur phd wala chai wala aru ki ba ki bi ase neki bola ahi pal khor let's go papa aba idi ki sa kon ha khetu tu jaha khala khala yeri ki ho dia ka thia dia dia demo dia dia tora takai ni je dress lo mini hebole loi lekhani রাস্তার কাষে কাষে পাৰি থোৱা ফুলবোৰৰ মাজেদি আমি আহি পালো কেফে অক্টোবর হেয়াই বেছি দূৰ নাই আৰু আহিয়ে পালো এইটো উঠিলো এয়া কেফে অক্টোবর এপিনেৰ ভিতৰত গলে হ'ল ওপৰ উঠিব লাগিব এতিয়া তো এয়া চিৰিবৰ কেফে অক্টোবর আৰু এয়া আমাৰ গেট টু গেট দৰজা নে কি বুলি কয়
যাব পারে তাতে ধুনিয়াকে অকমান সময় স্পেন্ড কৰি আহিব পারে আৰু ফটো ক্লিক কৰিব কাৰণে জায়গাটো খুবই ধুনিয়া কাৰণ এটা এটা কৰ্ণাৰ বেলেগ বেলেগকে ডেকোরেট কৰিছে তাত আৰু যাব পারে কেতিয়াবা আপোনালোকে যাই চাবছে মই আৰু আগতে দিয়া ভিডিওটো আপোনালোকে জুনে জুনে চোৱা নাই তেওঁলোকে গম নাপাব কি মই হলি ভিডিও এটা দিছিলোঁ ইয়াৰ আগতে তো তাৰ লগত ইয়াৰ পিছৰখিনি এইখিনি আৰু আপোনালোকে ভিডিওটো যদি ভাল লাগে লাইক আৰু শেয়াৰ কৰিব লগতে কমেন্ট কৰিব তলত কেনেকুৱা লাগিলে বুলি আৰু লগতে যদি মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্রাইব কৰা নাই আৰু ছাবস্ক্রাইব কৰি দিব আৰু তেও ইয়াৰ পাছত কি হ'ল আমাক তাত অকণমান সময় থাকি দিওঁ আমাক তাত থৈ পেলাই গুচি গ'ল কি আমাক ক'লে কি তোমালোকে যেতিয়া হৈ যাব ফোন কৰি দিবা মই আহি যাম তোমালোকৰ ল'বৰ কাৰণে সেইবোৰ গৈ তাৰ পৰা গুচি গ'ল তেওঁ তো তাৰপাছত অকণমান সময় আনছিলোঁ ধুনীয়াকৈ তাত খেলি থাকিলে খাব কাৰণে সেইখিনিও আহি গ'ল তো আধামান খালোঁ তাৰপিছত তেওঁ ফোন কৰিলে কি কিবা এটা ডাঙৰ ঘটনা হৈ গ'ল ইয়াতে মই যাব নোৱাৰিম তোমালোকে তাৰ পৰা নিজে গুচি যোৱা তাৰপিছত আমি নিজে বেছি দূৰত নহয় আমাৰ ঘৰৰ পৰা কেফে অক্টোবৰটো তো সেইকাৰণে আমি নিজে খোজকাঢ়ি তাৰ পৰা আহি গ'লোঁ আৰু বহুত ডাঙৰ এটা এক্সিডেণ্ট হৈ গ'ল মইতো আপোনালোকক নেক্সট ভিডিঅ'টোত ভালকৈ কৰিম কাৰণ ইয়াতে এতিয়া ক'বলৈ গ'লে ভিডিঅ'টো বহুত ডাঙৰ হৈ যাব